নমস্কাৰ ক্লাস 10 সায়েন্সৰ বিদ্যুৎ চেপ্টাৰ ইলেক্ট্ৰিচিটিৰ এটা কোৱেশ্চন আছিলে বৈদ্যুতিক জেনাৰেটৰ মূলনীতিটো ব্যাখ্যা কৰা সো এটো যদি তোমালোকৰ 1 বা 2 মাৰ্কসৰ কাৰণে আহে তোমালোকে যেটো মূলনীতি বুলি দিয়া আছে সেই মূলনীতিটো লিখিলে হ'ব কিন্তু যদি এটো কোৱেশ্চন ব্যাখ্যা কৰা হিচাপে টি যদি তোমালোকৰ 3 বা 4 মাৰ্কসৰ কাৰণে আহে তেতিয়া তুমি উইথ কাৰ্যপ্ৰণালী যেটো হয় সেইখিনি লিখিব লাগিব আৰু কাৰ্যপ্ৰণালীটো মই ইয়াতে সোমাই দিছো গতিকে এক্সামত তোমালোকে কোৱেশ্চনটো সাবা কিমান মাৰ্কসৰ কোৱেশ্চন হয় সেইটো হিচাপে তোমালোকে এনসাৰটো লিখিবা আৰু বৈদ্যুতিক জেনাৰেটৰ কথা এটো কথা কৈছো যে বৈদ্যুতিক মটৰ তোমালোকে সকলোৱে পঢ়িছা আৰু ম্যাক্সিমাম ষ্টুডেন্টে কি হয় বৈদ্যুতিক মটৰটো পঢ়িয়ে ৰাখি দিয়ে জেনাৰেটৰটোলে না যায় কিন্তু বৈদ্যুতিক মটৰ আৰু জেনাৰেটৰ দুটা ইম্পৰ্টেন্ট হয় আৰু যোন যি সকল ষ্টুডেন্টে বৈদ্যুতিক মটৰটো অলৰেডি বুজি পাইছা তেওঁলোকৰ কাৰণে জেনাৰেটৰটো ইজি হয় কাৰণ বৈদ্যুতিক মটৰৰ যেটো ৰুল আছে তাৰ কমপ্লিট অপজিট ৰুলটো হ'ল বৈদ্যুতিক জেনাৰেটৰ আৰু তাৰ বাহিৰে বেলেগ একো নাই গতিকে আমি জাস্ট অলপ ডিসকাশন কৰিম তোমালোকে চাবা আৰু এই দুইটা ডায়াগ্ৰাম এক্সট্ৰাক্টকে প্ৰেক্টিস কৰিবা মটৰ আৰু জেনাৰেটৰ তেতিয়াহে তোমালোকে বুজি পাবা সো এই ডায়াগ্ৰামটো দিয়া আছে কিতাপটো ডায়াগ্ৰামটো আছে গতিকে মই ডায়াগ্ৰামৰ ডিটেইলছত না যাও সো ডায়াগ্ৰামটোত কি কেনেকৈ থাকে চুম্বক থাকিব বা বৃত্তাকাৰ কুণ্ডলী থাকিব সো হেতু তোমালোকে গম পোৱা এটা প্ৰথমতে আমি মূলনীতিটো চাম যে বৈদ্যুতিক জেনাৰেটৰ এটা বিদ্যুৎ চুম্বকীয় আবেশৰ মূলনীতি হিচাপে প্ৰস্তুত কৰা হয় মানে বিদ্যুৎ চুম্বকীয় আবেশ এটা কথাটো কি কৈছে ইয়াৰ মূলনীতিটো কি কোনো এটা কুণ্ডলীত চুম্বক ক্ষেত্ৰখনৰ এটা কোনো এটা কুণ্ডলী এটা কুণ্ডলী চুম্বক ক্ষেত্ৰৰ এটা গতি কৰিলে বা ঘূৰিলে কুণ্ডলীটোত বিদ্যুৎ আবিষ্ট হয় ইয়াৰ কথাটো এনেকুৱা চুম্বক ক্ষেত্ৰ এখন আছে মনত ইমাজিন কৰিলো আৰু এটা কুণ্ডলী তাত আছে কুণ্ডলীটো যদি তাত ঘূৰি থাকে তেতিয়া তাত কাৰেণ্টটো ফৰ্ম হয় ইলেক্ট্ৰিচিটিটো ফৰ্ম হয় আৰু বেলেগ একো নাই ইয়াত আমি আগতে কি পাইছিলো যে ইলেক্ট্ৰিচিটি যেতিয়া থাকে তাৰ এখন চুম্বক ক্ষেত্ৰ ফৰ্ম হয় এখন ম্যাগনেটিক ফিল্ড ফৰ্ম হ'ব সো কাৰেণ্ট থাকিলেহে চুম্বক ক্ষেত্ৰ থাকিব ইয়াত আমি কি পালো চুম্বক ক্ষেত্ৰখন থাকাৰ কাৰণে চুম্বক ক্ষেত্ৰখনৰ ভিতৰত কুণ্ডলীটো ঘূৰি থকাৰ কাৰণে তাৰ কাৰেণ্টটো ফৰ্ম হ'ল বেলেগ একো নাই তোমাৰ মূলনীতিটো হেতুই সো আমি কাৰ্যপ্ৰণালী যাম চিত্ৰ দেখুৱাৰ দৰে জেনাৰেটৰৰ দুটা মূল অংশ দুটা হ'ল এটা ঘূৰ্ণীয়মান কুণ্ডলী এবিসিডি যাক চুম্বকৰ দুটা মেৰুৰ মাজত ৰখা হৈছে ইয়াত ডায়াগ্ৰামটো দিয়া আছে এবিসিডি দেখা পাইছা তো দুটা চুম্বক আছে নৰ্থ পোল সাউথ পোল দি তাৰ দুটা চুম্বকৰ দুটা মেৰুৰ মাজত কুণ্ডলীটো ৰাখি দিলে এবিসিডি টো কুণ্ডলীটোৰ দুটা মূৰ r1 আৰু r2 দুটা আঙুঠিৰ লগত সংযোগ কৰা হল r1 r2 দুটা আঙুঠি থাকে তোমাৰ ক্লেম টাইপৰ আঙুঠি থাকে তাৰ লগত সংযোগ কৰা হল আৰু দুডাল স্থিতিশীল বাত্তাহাৰী স্থিতিশীল পৰিবাহী ব্ৰাছ p1 আৰু b2 যথাক্ৰমে r1 আৰু r2 লগত পৃথক পৃথকে হেঁচা দি ৰখা হল এই যেটো তোমাৰ কুণ্ডলী মুৰডাল r1 r2 আঙঠি দুটা দিলো তাৰ লগত b1 আৰু b2 দুডাল ব্ৰাছ আমি তাত জয়েন কৰি হেঁচা মাৰি ৰাখি দিলো যেটো ডায়াগ্ৰামত ধুনিয়াকে দেখুৱা আছে সো এইখিনি আৰু এটা কথা মই কম বৈদ্যুতিক জেনাৰেটৰ আৰু বৈদ্যুতিক মটৰৰ যেটো পাৰ্থক্য হয় হেতু অতি ইম্পৰ্টেন্ট হয় এই কোৱেশ্চনটো আহি থাকে এক্সামত গতিকে সেই কোৱেশ্চনটো তুমি চাবা মই ভিডিঅ'ছ দিয়া আছে চেনেলত চালে গম পাবা আৰু যদি মই পাৰো ইয়াৰ ওপৰত দি দিম ডেসক্ৰিপচনত সো এই তোমাৰ ইয়াত কি কৈছে যিখিনি কাম কৰিব তুমি দুইটা মটৰ আৰু জেনাৰেটৰ একেলগে উলাই লবা যেটা তুমি পঢ়িবা দুইটাৰ কমপ্লিট উল্টা কামটো ইটো হিটুত কৰি থাকিব বেলেগ একো নাই এটা r1 আৰু r2 লগত যেটা তুমি b1 আৰু b2 ব্ৰাছৰ সংযোগ কৰিলে পৃথক পৃথক হেঁচা দিলে এতিয়া ইয়াত কি লিখিছে চাবা ধৰা হল abcd কুণ্ডলীটো ঘৰি কাটাৰ দেখত ঘৰুৱা হৈছে abcd কুণ্ডলীটো ঘৰি কাটাৰ দেখত ঘৰুৱা হৈছে ডায়াগ্ৰামটো যেটো এই লাইনটোৰ মিনিংটো যেটো তোমাৰ কাৰ্চেন্টি মাতাত অকা আছে যেতিয়া ঘুৰিব এবি বাহু ওপৰলৈ উঠিব সিডি বাহু তললৈ নামিব ইয়াত সোৱা এবি বাহুডাল ওপৰলৈ গল সিডি বাহুডাল তললৈ নামিলে আধা পাক যেতিয়া ঘুৰিব তললৈ নামিলে ফ্লেমিঙৰ সোঁহতীয়া নীতি অনুসৰি আবিষ্ট প্ৰবাহ এবিসিডি দিশত চালিত হ'ব ফ্লেমিঙৰ যেটো সোঁহতীয়া নীতি হেতু ওপৰটো মই ভিডিঅ' দিয়া আছে এখিনি চাবা সো ফ্লেমিঙৰ সোঁহতীয়া নীতিৰ মতে এ পৰা বি লে বি পৰা চি পৰা ডি লে যেতিয়া আমি কাৰেণ্টটো ঘুৰিব তে আবিষ্ট প্ৰবাহটো তাত নীতি অনুসৰি এবিসিডি দিশত এই দিশটোত হেতু যেটো ক্লকৱাইজ আমি দিশটো কলো ঘৰি কাটাৰ দিশতে এবিসিডি এৰ মাজত কাৰেণ্টটো প্ৰবাহিত হ'ব আধা পাক যেতিয়া ঘুৰিব তেতিয়া কিন্তু কি হ'ব সিডি বাহুৰ ওপৰলৈ গুছি যাব ঘৰি যোৱাৰ লগে লগে সিডি ওপৰলৈ গুছি যাব আৰু এবি বাহু তললৈ গুছি আহিব ফলত আবিষ্ট প্ৰবাহৰ দিশ আধা পাক ঘূৰাৰ পিছত আকৌ প্ৰবাহৰ দিশটো কি হৈ যাব ডিসিবি হৈ যাব প্ৰবাহৰ দিশটো লগাল সলনি হৈ যাব কাৰণ কুণ্ডলীটো সিডিটো ওপৰলৈ গুছি যাব আৰু এবিটো তললৈ গুছি আহিব আধা পাক ঘূৰাৰ লগে লগে প্ৰবাহটো সলনি হ'ব সিডি বাহু ওপৰলৈ যাব এবি বাহু তললৈ আহিব ফলত আবিষ্ট প্ৰবাহৰ দিশ ডিসিবি হ'ব ডায়াগ্ৰামটো চালে গম পাবা ডিসিবি হ'ব বহি বৰ্তনীত b1 আৰু b2 ৰে প্ৰবাহ চালিত হ'ব কিন্তু বাহিৰৰ দুটা বৰ্তনী b1 আৰু b2 আমি লগাই দিছো তাৰ মাজৰ কাৰেণ্টটো চালিত হৈ গৈ থাকিব কাৰণ প্ৰতি আধা পাক ঘূৰণৰ জেনেৰেটৰৰ প্ৰবাহ ac যোগান ধৰিব গতিকে আধা পাক ঘূৰাৰ লগে লগে জেনেৰেটৰৰ প্ৰবাহটো যোগান ধৰিব গতিকে Tar Jitu generator brass dollar Zugari would parida hockey but hockey bohibo botoni probahoro, hockey to bahiro to botoni takata probaho, a current to bahir guitakipo. So Adam simple kotha Tomaloka Monokumara Sumbokor Mazor at a Kundoli as a Kundoli to Guradise. Kundoli to Guradia current at a current to he Kundoli Gura Pakata Holgoyase, Kintu Zetia Kundoli to Guri Adhapak to Guri Potetia, Potit Itu side, Ulta side, Gusabo, Hetu Gompaisa, Zua Karna current Probato, Ako Holoni Hobo, or Azi to Holoni Hobo, Hetu Holoni Holot Kundoli to Guritakibo, or He Sumbo Ketohona Mother Kundoli Gura Karone, Zitu to my current line Diasa, current line to my current to be to Probahitobo. Gotike to Ekotaho, Belakuna education, Gotike to Malga answer to Saba, or Eto related. Thank you.